কেইদিনমানৰ আগতে বিজেপি চৰকাৰ অহাৰ আগতে নিমখ এক কেজি কিমান টকা দি কিনি খাইছিলে এতিয়া কেইটকা হ'ল কেইদিনমানৰ আগতে নিমখৰ কেজি দুটকা আছে হয়নে এতিয়া নিমখৰ কেজি বিশ টকা টাটা পেকেটটো ল'বলৈ গ'লে হয় দাদা ত্ৰিছ টকা নহয়তো বিশ টকা আৰু ত্ৰিছ টকীয়া পেকেট আছে হয়নে এইটো মুৰ্গীৰ ডিম তাকো আমাৰ লোকেল মুৰ্গী নহয় আগতে খাইছিলোঁ দুটকা এতিয়া কেইটকা হ'ল হে আঠ টকা দহ টকা নেকি আৰু চাল এতিয়ালৈকে ভাল লাগিব দহ টকা হে বইলাৰ মুৰ্গীৰ দাম এটা মুৰ্গীৰ দাম দহ টকা এটা মুৰ্গীৰ দাম কণীৰ দাম এটা মুৰ্গীৰ ডিমৰ দাম দহ টকা হয়নে মিঠাতেল মোৰ নিজৰ মনত আছে মিঠাতেল আমি মোদীৰ গভৰ্ণমেণ্ট অহাৰ আগতে এক লিটাৰ মিঠাতেলৰ দাম আছিলে আঠচল্লিছ টকা ফৰ্টি এতিয়া কেইটকা ডেৰশ টকাত খোলাটোৱে পাব বুজিছেনে নাই দুশ বিশ টকা মিঠাতেল ইঞ্জিনত যাওকচোন দুশ বিশ টকা হয়নে দাদা টকা এশ পঞ্চাশ টকা মানৰ পৰা আৰম্ভ হৈছে হয়নে নহয় মিঠাতেলৰ দাম আঠচল্লিশ টকাৰ পৰা কিমানটো কৰিম হয়নে মচুৰ দাইলৰ দাম কিমান বঢ়াই দিলে আপোনালোকে নিজে চাওক এবাৰ মচুৰ দাইলৰ দাম হয়নে পিয়াঁজ আলু এইবিলাকৰ কথা নকলোৱে ইমান বস্তুৰ দাম বাঢ়িছে যে সঁচাকৈ আমাৰ নিচিনা দুখীয়া মধ্যবিত্ত নিম্ন মধ্যবিত্ত পৰিয়াল এতিয়া চলাতো প্ৰায় অসম্ভৱ